你过一下子。দুলিয়াজান দুলিয়াজান টাউনত তেল চেল ভৰাম আৰু নহ'লে বেছি ভৰাম যদি পাওঁ তাৰপিছত আমি যাম ডিব্ৰুগড় ডিষ্ট্ৰিক্ট ডিব্ৰুগড় ডিষ্ট্ৰিক্টত গৈ পিনে ঝৰ্ণাত গা ধুমগে টাউনত মানুহৰ ৰিয়েকশ্যনবোৰ চাম আৰু মোক এনেকুৱা দেখি কেনেকুৱা কৰে ৰিয়েকশ্যনবোৰ চাম ধুনীয়া ধুনীয়া চচকাম পিন্ধি ল'ম আমি দুলিয়াজান পাইছোগৈ আৰু অকণমান গ'লে দুলিয়াজান পামগৈ মানুহখনে যেনেকুৱাকে চাইছে এইটো অকৰা চিধা দুকৰ পৰা আহিলে বুলি এই চচমা পিন্ধিলে অকণমান চিনি নাপাব পাৰে দুটা ইমান দেখা শুনা মানুহ লগ পালোঁ এনেকুৱা লাজ লাগিছে তথাপিতো মই আপোনালোকৰ কাৰণে এনেকুৱা ভিডিঅ' বনাই যাম এতিয়া ডিগবৈ হিচাপত ভিতৰত গৈ আছো ঝৰ্ণাটো বিচাৰি বিচাৰি ই লৈ গৈছে আৰু মোক ই ক'লে নিয়ে নিব আৰু দেই ঝৰ্ণা বুলি লৈ গৈছে আৰু এতিয়া একদম বোকা চোকাবোৰ ধুই লওঁগৈ খজুৱাই আছে অ' চচমা পিন্ধি লওঁগৈ ন এই পৰিছিলোগৈ হাবি ভিতৰলৈ কি হ'ব পৰি যাং চচমা পিন্ধি ল'ব লাগিব চচমা মেইন না অকণমান ওপৰলৈ আহিলোঁ না এনেই ভাগ লাগি আছে ট্ৰেক্টৰ মাৰি কিনে পালোহি না আমি আৰু যাব লাগিব নি চাহ আকৌ ইমান ভাগ লাগিছে আইয়ে পাই গৈছে
Buka! Apa yang kamu ingin? Tuh, gak ada wisang ya! Buka, bu, ya, bang! Asyiknya, pari! Tahu, ayo! Ayo! Jangan ya, itu ya. Kapu sapu bola, bodlai longgan, hole khuzab. Apa aku bahu dulu, 25 km, 30 km, aku golah jawab lagi. Jangan ya, bye bye.